স্বাগতম জানাইছো আৰু সুপ্ৰভাত সকলোকে। ৰাতিপুৱাই আজি আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মা নামত শৰাই এভাগ দিম বুলি বহু আগতে ভাবি আছিলোঁ, সেইকাৰণে কালিয়ে ৰাতিয়াই ৰাখিলোঁ বুট, এফালে কল আপেল লৈ লৈছোঁ আৰু লগতে লৈছোঁ এয়া মাতা ৰাণী চূৰ্ণীখন লৈছোঁ, তাৰপাছত নাৰিকল তেল ধূপ আৰু সেন্দুৰ মাটি চাকি তেনেকৈ লৈ লৈছোঁ, যিখিনি বস্তু মানে লাগে আৰু সকলোখিনি বস্তু মই ধুনীয়াকৈ ভৰাই লওঁ। আৰু পাত কাটিব বাকী আছে, এতিয়া পাত কাটিব লাগিব আৰু এতিয়া গোটেই ৰেডি কৰি মেলি ওলাই লওঁ, তাৰপিছত আপোনালোকক দেখাই থাকিম। বলক এতিয়া মই ৰেডি হৈ লওঁ। আৰু এতিয়া ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ আৰু অকণমান কিবাকিবি কৰিবলৈ আছে, আৰু গামোচাখন উলিয়াই লৈছোঁ যিহেতু পূজা সেৱা কৰিব লাগিব মানুহজনে, থকা মানুহজনৰ কাৰণে গামোচাখন উলিয়াই ল'লোঁ। আৰু মই ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ, এখন ধুনীয়া শাৰী পিন্ধি লৈছোঁ পিংক কালাৰৰ, কাৰণ পূজা বতৰত শাৰীখন পিন্ধিলে কিবা এটা ভাল লাগে, সেইকাৰণে শাৰীখনকে পিন্ধি ল'লোঁ। আৰু আগতে মই দেখালোঁ পূজাৰ কাৰণে কি কি লৈছোঁ শৰাই ভাগত দিবলৈ বুলি, আৰু এতিয়া যাওঁ বলক ধুনীয়াকৈ ৰেডি হৈ। বতৰটো বহুত বেছি বেয়া কৰিছে চাৰি, আৰু এতিয়া আমি ধুনীয়াকৈ গৈ থাকোঁ নেমুগুৰি আৰু মৌখুটিলৈ বুলি, একদম ওচৰতে হয়, 4 কিলোমিটাৰমান হ'ব আমাৰ ঘৰৰ পৰা। আৰু এতিয়া গৈ থাকোঁ বলক। এই ৰাইজ অকল এতিয়া পাছ পাছফালে দিয়া, এতিয়া মই আগবাঢ়ি পূজা হেৰি লৈ থৈছোঁ। আৰু আমি ওলাই ল'লোঁ, আৰু মা গৈছে, শাহুমা আৰু আপা গৈছে লগত, আৰু এতিয়া আমি গৈ থাকোঁ ধুনীয়াকৈ, বেছিতো নহয় অকণমান পামগৈ আৰু। ক'ত যায় আপুনি কৈ দিয়ক, কওক পূজা চাবলৈ। আমি আহি পালোঁহি আৰু অকণমান ভিডিঅ' কৰি ৰাখিলোঁ, শৰাইভাগ আগবঢ়াওঁতে ভিডিঅ' কৰা নহ'ল কাৰণ মানুহো ভিৰ আছিলে, লগতে আমি পূজা কৰাত ব্যস্ত হৈ থাকিলোঁ। তাৰপাছত যেতিয়া শৰাইখন আমি ল'লোঁ ওলটাই, তেতিয়া মই অকণমান ফটো মাৰি উঠাই ল'লোঁ, তো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এতিয়া আমি অকণমান আগবাঢ়ি যাওঁ, আৰু ইয়াত দেখিছেনে মেলা বহিলে, ৰাতিপুৱা হ'ল যদিও মানে অকণমানকৈ মেলা বহিলে, ইয়াতে ফুল ওলালে, আমি অকণমান কিবাকিবি চাব লাগিব আৰু কি কি লওঁ দেখাম, মানে দেখাব চেষ্টা কৰিম কিমানটো পাৰোঁ নাজানো, কাৰণ বজাৰো বৃহস্পতিবাৰ হয়, সেইদিনাখনি বহুত ডাঙৰ বজাৰ বহে নিমগুৰিত, সেইকাৰণে অকণমান ভিৰ হৈছে আৰু লাহে লাহে দোকানখিনি খুলিছে আৰু মানুহে। আৰু ইয়াৰ শাক পাচলি দেখিছেনে, আমি বেলেগ বস্তুতকৈ বেছি গুৰুত্ব দিছোঁ শাক পাচলি, কাৰণ ৰান্ধনি মানুহ যে বোৱাৰী যে, সেইটো কাৰণে আপোনাৰ প্ৰথম যায় মাত্ৰ চৰুটোত কি দিম কি বনাম সেইটোৱে। আৰু লগতে ইয়াৰ চেপা দেখিলোঁ, মানুহজনে কৈ আছিলে চেপা কথা, আৰু চেপাও 2টা লৈ ল'লোঁ, 350 টকাত 2টা লৈছোঁ দেই, কিমানত পালোঁ ক'ব আপোনালোকে, কমেই দিলোঁ নে বেছিয়ে দিলোঁ, যে কি নহওক ভালেই বুলি ভাবিছোঁ আৰু। আৰু এইকেইটা ধুনীয়া ধুনীয়া খালৈ ওলাই আছিলে, খালৈ লোৱা নাই, খালৈ ঘৰত আছেই, এই অকণমান বজাৰ কৰিলোঁ আৰু। আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, বাই বাই।